Today is a very crucial day for you. Aaj tumar result dibo, isn't it? Hoy deuta. So what next? Porakuna ki kori ki korim boli bhabisa. Moi mane deuta etia loike. Anyway, tumi ki koriba already moi decide kori thoisu. Moi tu ketao engineer hua hopun dekha nasilu. Kintu aaj mor engineering or final year or result dibo. Karon kya deutar hopun asil. Tumak loi teor bohut hopun asil. Aru etiao ase. তোমাক তেওঁ কিমান মৰম কৰে আৰু ভাল পায় সেইটো মইহে দেখিছো কৰবাত কিবা ভুল হোৱা হলে মই জানো ফার্স্ট ক্লাছ ফার্স্ট পজিশন পাওঁ কিন্তু কি অহ মা মই ফার্স্ট ক্লাছ ফার্স্ট পজিশন পাইছো আনবিলিভেবল ইজন্ট ইট ঐ গাৰ্গিটো এতিয়া ফোন কৰ আন্টি আজি আপোনাৰ হাতৰ একাপ স্পেশাল চাহ খাম জি কাপ চাহ আপুনি সদায় আংকলক ব্ৰেকফাষ্টত বনাই খুৱায় ঠিক আছে হ'ব Sorry, dear. Kolue dekhun. Moi bohut tensionot asilu. Now smile. Huh? Yes! Thank you. Acha Gargi, etiar pora amar sob problem solve. Etiar pora moi deutak ji kono bostue bisaribo paru. Ah, shit. Aru moi ki bisarim jana? Tumak. Tumak mor nichor kori o Gargi I love you বাইদেউ ইমানবোৰ কাৰ বাবে বাঢ়িছে আপুনি সিদ্ধান্ত দা আৰু অনিমেষ দাহে বাকীবোৰ কোনে খাব কিয় তহঁতি নাই নেকি আজি সিদ্ধান্ত বাবাৰ ৰিজাল্ট দিছে ইমান ভাল ৰিজাল্ট কৰিছে আমি সকলোৱে একেলগে খাম এওঁলে ফোন কৰোঁতে এওঁ যে ফোনত বলিয়াৰ দৰে হৈ পৰিছে সঁচাকৈ আজি বৰ স্মৰণীয় দিন ঐ তই ৰৈ গলি যে যা আকৌ ফণীক মাতি আন একেলগে খাম নহয় গৈছো বাইদেউ বাইদেউ আপুনি কিন্তু বৰ ভাল তই আজিহে গম পালি নেকি আমাৰ বাইদেউ সদায় ভাল ভাগ্যৰ বলতহে তই এইখন ঘৰ পাইছ বাইদেউ আমি পাৰিম নহয় আপুনি ছাৰৰ ওচৰলৈ যাওকচোন ছাৰ আহিল নেকি অ ছাৰ দেখোন কেতিয়াবা আহিল মিঠাই চিঠাই লৈ আহিছে আমাক ক'লো নিদিলে নিজে নিজে লৈ আহিছে কি এফ এম দা আপুনি মিছা কোৱা নাইতো আজিৰ দিনত মই মিছা কথা কম নে এয়া এফ এমৰ শপত খাই কৈছো মই একো শব্দ শুনা নাই যে কি হ'ল আকৌ আপুনি আহি এইখিনি পালেহি মই বোলো গাড়ীখন আছে মানুহজন নাই কি হ'ল এনেকে ৰৈ আছে যে চোৱা দিবজনী ই আমাৰ একমাত্ৰ সন্তান ইয়াক লৈ আমাৰ সকলো সপোন সকলো কল্পনা অথচ ই আমাক আপোন বুলিয়ে নাভাবে আপুনি এইবোৰ কি কৈছে মই একো ধৰিব পৰা নাই নহলে ইমান ডাঙৰ কথা এটা সি আমাৰ পৰা লুকাই থব পাৰেনে সি ইমান দিনে আমাক ফাঁকি দি থকা নাই ফাঁকি অঁ ফাঁকি সুধা তোমাৰ পুতেৰাক মই মিছা কৈছো নেকি সিদ্ধান্ত বাবা নো মা একচুৱেলি মই তোমালোকক কম বুলি ভাবিছিলো মানে ভাবি আছো কিন্তু হেয়া শুনিলা তাৰ কথা সি এতিয়াও ভাবিয়ে আছে অথচ মাক দেউতাকৰ আগত তাৰ কি এক্টিং এক্টিং নহয় দেউতা মই আচলতে তোমালোকে কথাটোত কেনেকৈ ৰিয়েক্ট কৰিবা কিমান সহজভাৱে ল'ব পাৰিবা এই কথাটো ভাবিব নোৱাৰাৰ কাৰণেহে হোৱাট আমি সহজভাৱে ল'ব নোৱাৰিম বুলি তুমি মিছা কথা ক'বা সি জনাব বিচাৰিছিল আংকল একচুৱেলি মইহে তাক তুমি ৰ'বা অনিমেষ তুমি ইয়াৰ বেষ্ট ফ্ৰেণ্ড নহয়
তুমি এতিয়া যাব নোৱাৰিবা। এই মিছলিয়াটো আজি শাস্তি পাব। হেৰি, ইনু কি মিছা কথা কলে? মই একো ধৰিব পৰা নাই। একচুৱেলি মা, মই তোমালোকক একো কোৱা নাই, সেইটো সঁচা। কিন্তু দেউতা ভবাৰ দৰে মই একো মিছাও কোৱা নাই। ইয়েছ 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 কি হেৰা, ই ই বেংগালুৰুৰ পৰা পৰীক্ষা দি অহাৰ পিছত মই যেতিয়া সুধিছিলো যে পৰীক্ষা কেনেকুৱা হৈছিল, সি কি কৈছিল? মোটামুটি হৈছে, এটলিষ্ট ফেইল নকৰোঁ সেইটো চিয়'ৰ। কিন্তু সিটো কোৱা নাছিল যে তাৰ পৰীক্ষা ইমান ভাল হৈছে যে সি ফাৰ্ষ্ট ক্লাছেই নহয় ফাৰ্ষ্টো হৈছে। মিছা কোৱা নাই? আপুনিও মানুহ মাৰি দিব দেই, সি ক'ৰবাত কিবা অঘটন ঘটোৱা বুলি মই ভয়ে খাইছিলোঁ। মানে মানে আজিকালি ডেকা ল'ৰা, ক'বওতো নোৱাৰি। ডেকা হ'লেও সি আমাৰ ল'ৰা। সি জানে ডেকা কালত ষ্টুডেণ্টৰ ডিউটি কি। And he proved it. I am proud of you, my son. Tar mane deuta? Yes. I'm the luckiest father of this world. Tar mane uncle, he is a phone out. Kot hi muk phone out khobor dibo. Netor pura moi nije collect korisu. Heri, moi apuna phone kori kwa nasilu. Koisila, kintu already moi result paisilu. Aji officeot hokolo kam off. Kebol party and party. Aru etia ami iyat party korim. এনে কোনো মতে ফচি ফচি বাচিছো, এওঁ আকৌ আৰম্ভ হৈছে। তোৰহে ঘৈণী, যি কৰ কৰ, কিন্তু তই যে ফচিবলৈ বেছিদিন নাই, মই চিয়'ৰ। এটা কাম কৰ, তই তোৰ ঘৈণীৰ লগত কথা পাত, মই আংকলৰ লগত কথা পাতোগৈ। আজি মুডত আছে, লাগি থাক। এই জল্দি আহিবি। গাৰ্গি আৰু মোৰ মাজত কোনেও আহিব নোৱাৰে, লাগিলে মোৰ হাজাৰ বাপেৰে হওক, মই চিঞৰি চিঞৰি ক'ম, আই লাভ ইউ গাৰ্গে, আই লাভ ইউ। So young man, ইমান মনে মনে আছা যে, কোৱা, স্পিক আপ, হোৱাট ইজ ইয়ৰ ফিউচাৰ প্লেন? তুমি কৈছিলা তুমি আৰু ইয়াৰ পিছত হায়াৰ ষ্টাডি নকৰা। অ'কে, এগ্ৰিড, কিন্তু এনেকে শুই বহি থাকিলেতো নচলিব, পৃথিৱীত কম্পিটিশ্যন বহুত বাঢ়ি গৈছে। আপুনি কিন্তু এটা প্ৰমিছ কৰিছিলে। ইয়েছ, মই পাহৰা নাই, সিহে পাহৰিছে। স্পিক আপ মেন, গ্ৰেট চান্স, কৈ নিদিয় কিয়, কৈ দে। একচুৱেলি দেউতা, মই মানে কোৱা কোৱা কি ভাবিছিলা, তোমাৰ প্লেনিং মোক ফ্ৰেংকলি কোৱা। মই মানে একচুৱেলি দেউতা, হেৰা পায় সাৰ অলপ দিয়াহে, আজি বৰ ভাল লাগিছে, চান্স পাওঁতে আজি মই অলপ মিঠা খাই লওঁ, এনেইতো তুমি নিদিয়াই। আই ফনি, তহঁতে খাইছানে নাই? আজি ঘৰত পাৰ্টি আছে, পাৰ্টি। আৰে সিদ্ধান্ত, তুমি কিয় চামুচখন লৈ খুচৰি আছা? এনেকে চামুচখন ভৰ্তি কৰি লোৱা, এনেকে লোৱা, তাৰপিছত মুখত ভৰোৱা, চাব্বাছ, এনেকৈহে খাব লাগে। অ, মই কি কৈ আছিলোঁ, ইয়েছ, আমাৰ আপাৰ আসামৰ প্ৰজেক্টটো এতিয়াৰ পৰা তুমি চলাবা। মই অলৰেডি তোমাৰ নামত সকলো ট্ৰেঞ্চফাৰ কৰিয়ে দিছোঁ, এজ আৰ্লি এজ পচিবল তুমি টেক অভাৰ কৰিব লাগে। এনি প্ৰব্লেম? না না, নো প্ৰব্লেম দেউতা। ভেৰি গুড, এতিয়া কাইলৈৰ পৰা তুমি অফিচলৈ আহিবা, কিছুমান ইম্পৰ্টেণ্ট ডকুমেণ্ট ৰেডি কৰিব লগা আছে, নিজে জানি বুজি কৰি লোৱাটো ভাল, বুজিছা নহয়? আপুনি যে নিজে কৈ আছে, সি বা কি বিচাৰিছে সুধি নাচায় কিয়? হেৰা, সি আৰু বৰ বেছি কি বিচাৰিব, এখন দামী গাড়ী, নিজাকে এটা বিজনেছ হাউচ। কিন্তু অলৰেডি মই সি বিচৰাতকৈ বহুত বেছি অফাৰ কৰি থৈছোঁ,
নে কি কোৱা মাইচান নে তোমাক আৰু কিবা লাগে কৈ দে দেউতা বেংগালোৰত মানে বেংগালোৰত আকৌ কি হ'ল মানে এবাৰ যাব লাগিব মানে চাৰ্টিফিকেট আনিব লাগিব আৰু হোষ্টেলৰ বস্তুবোৰো আছে হোষ্টেলৰ বস্তুবোৰ বাদ দিয়া বাকী কোনোবাই ইউজ কৰিব পাৰিব বাকী চাৰ্টিফিকেটখন য়েছ আমাৰ অফিচৰ এডমিনৰ অমৃত বেংগালোৰত আছেগৈ অমৃত মানে সেই যে ৰিমজিমৰ লগত ঠিক ধৰিছে আমাৰ ৰিমজিমৰ কাৰণে চাইছো ইনফেক্ট অলৰেডি মই তাৰ মাক দেউতাকৰ লগতো কথা পাতিছো দে আৰ ভেৰি হেপি উইথ দ্য প্ৰপজেল তাক বিশেষ কাম এটাৰ কাৰণে বেংগালোৰলৈ পঠাইছো ভেৰি এক্টিভ পাৰ্চন তাক কৈ দিলেই তোমাৰ চাৰ্টিফিকেটখন কালেক্ট কৰি ল'ব পাৰিব তুমি নগ'লেও হ'ব অ'কে নে আৰু কিবা নাই দেউতা সি চাগে তাৰ লগ বন্ধুখিনিক এবাৰ মাত দি আহিব খুজিছে কি ইয়াৰ পৰা বেংগালোৰলৈ গৈ তুমি তোমাৰ লগ বন্ধুক মাত দিবা ইমান স্পেচিয়েল বন্ধু আছে নে তাত একচুৱেলি আংকল সি ক'বলৈ টান পাইছে মানে কথাটো হ'ল বেংগালোৰত তাৰ মই আচলতে বেলেগ এটা ফাৰ্মত কাম কৰিব বিচাৰিছোঁ দেউতা এতিয়াই নিজৰ বিজনেছ ষ্টাৰ্ট কৰিব বিচৰা নাই একো এক্সপিৰিয়েঞ্চ গেদাৰ নকৰাকৈ এতিয়া আংকল মই গৈ থাকোঁ কাম এটা আছে বহা এইখিনি কথাটো তুমি মোক আগতেও ক'ব পাৰিলা হয় এনিৱে তোমাৰ ডিচিশ্যন মোৰ ভাল লাগিছে গৈ আহেত তুমি যেতিয়াই ইচ্ছা কৰা নতুন বিজনেছ আৰম্ভ কৰিব পাৰিবা দুৱাৰ সদায় খোলা থাকিব আৰু এটা কথা মনৰ কথা ক'বলৈ কেতিয়াও পিছ হুহুকি নাথাকিবা যেনেকুৱাই নহওক কিয় কৈ দিবা তেতিয়াহে ৰিজাল্ট ওলাব মনত ৰাখিবা হয় দেউতা চ' দেউ জানেই মই মোৰ প্ৰমিছ ৰাখিলোঁ সি দেখোন একো নিবিচাৰিলি হোৱাট আৰে অলৰেডি মই তাক বহুত কিবা কিবি দি দিছোঁ আৰু এটা কথা তুমি যি কৰা ইয়াত কৰিবা লোকেল ষ্টেচনত লোকেল প্ৰব্লেমবোৰ বুজিব পাৰিবা বেংগালোৰত নহয় ক্লিয়াৰ লাভ নাই খালী বটলৰ পৰা একো নোলায় অ খালী ইমান সোনকালে শেষ হৈ গ'ল ঠিক মোৰ জীৱনটোৰ নিচিনা ফিনিশ আই এম ফিনিশ চেণ্টি ফালে লাভ নাই দোষ্ট একচুৱেলি তই এটা ভয়াতুৰ ঐ কাক ভয়াতুৰ বুলি কৈছ তই কোন ভয়াতুৰ মই কাকোৱে ভয় নকৰোঁ আই এম দ্য কিং সবে ভয় কৰিব লাগিব মোক ইয়াৰ কথা শুনিছ ঐ হাঁহিছ কিয় ক মই কাক ভয় কৰোঁ তই কাৰলৈ ভয় কৰ জান তই তোৰ বাপেৰলে ভয় কৰ মই মোৰ দেউতালৈ ভয় কৰো নকৰো মই নকৰো ভয় তেতিয়াহলে তই তোৰ বাপেৰৰ সম্পত্তি হেৰুৱাম বুলি ভয় কৰ What? সম্পত্তি I don't care. আই শালা তহঁতে মোৰ বন্ধু হৈ মোৰ কথা তেনেকৈ ভাব আৰে বাদ দে তোৰ কথা হা দুপেক মাৰি কিং হৈ গলি কথা কব আহে আজি ইমান ধুনীয়া চান্স পায়ো গাৰ্গী কথা আংকলক ক'ব নোৱাৰিলি তাৰ আকৌ লেবেল কি চাবি তহঁতে
বিখ্যাত নহয় দি ফেমাস নহয় দি রেনাউন্ড ইন্ডাস্ট্রিয়েলিস্ট অরবিন্দ সলিহাক মই মোৰ গাৰ্গীৰ কথা কম বুকু বোলাই কম গাৰ্গি আৰু মোৰ মাজত কোনেও আহিব নোৱাৰে লাগিলে মোৰ হাজাৰ বাপেৰে হওক মই চিঞৰি চিঞৰি কম আই লাভ ইউ গাৰ্গি আই লাভ ইউ আই লাভ ইউ গাৰ্গি এইটো মুঠত ই কিন্তু কৈ দিব পাৰে আকৌ মই জানো নহয় আংকলে আজি বাৰে বাৰে সুধি থকাৰ পিছত ই একো ক'ব নোৱাৰিলে ডোণ্ট আণ্ডাৰ এষ্টিমেট মি গ'ল মই তহঁতক দেখুৱাই দিম হু এম আই অৰবিন্দ চলিহাক চিঞৰি চিঞৰি ক'ম মই গাৰ্গীক ভাল পাওঁ আৰু তাইকে বিয়া পাতিব খোজো মক্কেল তহঁতৰ দেখোন বিয়া হৈয়ে গৈছে আকৌ বিয়াৰ কথা কিয় উলিয়াইছ হা ডাইৰেক্ট গৈ কৈ দিব নোৱাৰ মিছেছ বুলি বিয়া কোৰ্টত হৈছে ঘৰত নাজানে আজিকালি কোৰ্টৰ বিয়াখনেইতো আচল বিয়া আৰু তাতে ইহঁত দুটা মেচিয়ৰ কোনে কিডাল কৰিব কোনে কিডাল কৰিব কচোন মই ক'ম চব ক'ম মই চিঞৰি চিঞৰি ক'ম অৰবিন্দ চলিহাই মোৰ কিডাল কৰিব আৰে মই মেচিয়ৰ কাৰ্গিও ফুল্লি মেচিয়ৰ ঐ বল চাই ল'বি মোৰ হিম্মত বঢ়িয়া বল বল মুড চেঞ্জ নকৰিবি কিন্তু চাওঁ চোনা গাখীৰ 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 যিবোৰ নাখাওঁ বুজিছে মোৰ পেটটো সিমান ভাল নহয় এটা দিয়া যিজান লোৱা খাই দিয়া দেউতা মই গাখীৰ নাখাওঁ নেকি বাহিৰত কিবা খাই আহিছা নেকি কি বুলি ভাবিছে অৰবিন্দ চলিহাই নিজকে কি বুলি ভাবিছে চালা সৰুৰে পৰা এতিয়ালৈকে চব ডিচিশ্যন মই তেওঁৰ মতেই লৈছো কিন্তু আৰু নহ'ব নাও আই এম মেচিয়ৰ্ড ফুল্লি মেচিয়ৰ্ড ঐ সিদ্ধু চাচোন ক'ত আছো ঐ আৰু অলপ জোৰে কোৱা হ'লে সিফালে শুনিলে তহঁতে মানুহ মাৰিবি দেই আগতে ক'ব নোৱাৰো বাই বাই পাগল আই নিউ ইট শ্বেয়াৰ মাৰ্কেটত যে ইমান খেলিমেলি হ'ব মই ৰাতিপুৱাই গম পাইছিলো দেৱজানী চহি কি হ'ল ইমান এক্সাইটেড হ'ল যে আৰে তুমিও এক্সাইটেড হ'বা তুমিও এক্সাইটেড হ'বা আই হেভ মেড এ লট টুডে মোৰ এজাম্পশ্যন সদায় শুদ্ধ হোৱাৰ দৰে আজিও শুদ্ধ হ'ল আহা সিদ্ধান্ত আৰে সিদ্ধান্ত আহা আজি আজি টিভিত এখন এক্সাইটিং ফুটবল মেটচ আছে একেলগে চাম আহা আহা কাম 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 অঁ দেউতা গাখীৰ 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 যিবোৰ নাখাওঁ বুজিছে মোৰ পেটটো সিমান ভাল নহয় এটা দিয়া যিজান লোৱা খাই দিয়া দেউতা মই গাখীৰ নাখাওঁ নেকি বাহিৰত কিবা খাই আহিছা নেকি মানে গাখীৰ খাই আহিছা নেকি অঁ বাহিৰত গাখীৰ খাই আহিছো কিয় ভেৰি আনহাইজেনিক নাখাবা
ঠিক আছে দেউতা নাখাও এতিয়া এই গ্লাছ খোৱা হে রিজাল্ট দিয়া পিছৰ পৰা ইয়া কিবা ডিস্টার্ব যেন লাগিছে কি হৈছে নুশুনে কিয় সিদ্ধান্ত এনি প্ৰব্লেম নাই নাই দেউতা এ দেখিছা সি ঠিকে আছে তুমি এনেই চিন্তা কৰি থাকা আচ্ছা আজি খেলখন চাবলে ৰবা ভলিউমটো অলপ বঢ়াই দিওঁ অঁ আজি খেল দেউতার মন গলে খেল চাবা নগলে নাচাবা এইটো কিবা লাইফ হল নেকি আজি গোটেই ৰাতি খেল ঢোল বজাব ঢুলিয়াই তাক দিনা দিন কই বন্ধ কর কি লাগে তোক ইয়াত গান শুনাবলৈ আহিছ বন্ধ কর নাই নাই মইহে গান শুনি আছো এফএমত কিন্তু তুমি যাক এৰি থৈ আহিব নালাগিছিল তাকেৰি আহিলা ডাইৰেক্ট ক গাৰ্গীৰ কথা নে গাৰ্গী কোন গাৰ্গী তই কেনেকৈ গম পালি মইতো তুমি ফোনত কথা পতাহে শুনিছো কিন্তু তুমি এনেকৈ থাকিলে ঘৰৰ ছাৰ বাইদেউ সকলোৱে গম পাই যাব কি কোনে ক'ব তই নহয় গাৰ্গীয়ে ওলা ওলা ইয়াৰ পৰা মইতো ওলামেই কিন্তু মোবাইলটো ছাৰৰ সন্মুখত আছে অঁ যদি এতিয়াই গাৰ্গীৰ ফোন আহে ৰাতি হ'লতো ৰচোন কেচ কি কচোন কিয় মাতিছে যিখিনি জানো সেইখিনি কম নে জানি আহি কম যিখিনি জান তাকে কে তেতিয়াহ'লে বিয়াৰ কথা আলোচনা কৰিবলৈ বিয়া